নমস্কাৰ ভাইটি ভণ্টিসকল, তোমালোক সকলোকে আমাৰ ইউটিউব চেনেললৈ আন্তৰিক স্বাগতম জনাইছো। ভাইটি ভণ্টিসকল, আজিৰ এই ভিডিঅ' ক্লাছটোত আমি আলোচনা কৰিম তোমালোকৰ ক্লাছ নাইনৰ হিন্দী পাঠ্যপুথিৰ কৃষ্ণ মহিমা, মানে কি তোমালোকৰ যিটো চেপ্টাৰ নম্বৰ 9 কৃষ্ণ মহিমা নামৰ পাঠ আছে। পাঠটোৰ যিমান প্ৰশ্ন যিকেইটা নেকি পৰীক্ষাত বিশেষকৈ আহি থাকে, সেই গোটেইকেইটা প্ৰশ্নৰ উত্তৰ আজিৰ এই ভিডিঅ'টোত তোমালোকে পাবা। গতিকে ভিডিঅ' ক্লাছটো সম্পূৰ্ণ শেষলৈকে চাবা, আৰু যদি কিবা বুজি নোপোৱাকৈ থাকা তেনেহলে কমেণ্ট ছেকশ্যনত আমাক সুধিবা, আমি তোমালোকৰ প্ৰত্যেকটো কমেণ্টৰ উত্তৰ দিম। তোমালোকে তোমালোকৰ ষ্টাডিৰ ক্ষেত্ৰত মানে কোনো ধৰণৰ অসুবিধা নোপোৱা, গতিকে আমাক মানে কমেণ্ট ছেকশ্যনত সুধিবা যদি কিবা বুজি নোপোৱাকৈ থাকা, ঠিক আছে? অ'কে, ব'লা আমি কৃষ্ণ মহিমাৰ প্ৰশ্ন উত্তৰখিনি আলোচনা কৰোঁ। সো 1 নম্বৰতে বাকী তোমালোকৰ মই আগৰ চেপ্টাৰ কেইটা ডিছকাশ্যন কৰি আহিছো, ৰাইট? সেই চেপ্টাৰ কেইটাত যিধৰণে প্ৰশ্ন আছে, যে চহী বিকল্প কা চয়ন কৰো, তোমালোকৰ যিমান লেচন আছে হিন্দী পাঠ্যপুথিৰ গোটেইকেইটা লেচনৰ প্ৰথম প্ৰশ্নটোৱে হৈছে এইটো, যে চহী বিকল্প কা চয়ন কৰো, মানে কি শুদ্ধ উত্তৰটো আমি বিচাৰি উলিয়াই লিখিব লাগিব। চহী মানে কি যিটো ইয়াত শুদ্ধ বিকল্প, শুদ্ধ যিটো উত্তৰ, সেই শুদ্ধ উত্তৰটো আমি উলিয়াই বিচাৰি লিখিব লাগিব। অল ৰাইট, 1 নম্বৰ দিয়া আছে, ৰাজ খান কেছে কবি থে, মানে কি ৰাজ খান কেনেকুৱা ধৰণৰ কবি আছিলে? কৃষ্ণ ভক্ত কবি থা, মানে কি কৃষ্ণ ভক্ত কবি আছিলে, নে ৰাম ভক্ত কবি আছিলে, নে চুফি কবি আছিলে, নে সন্ত কবি আছিলে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ৰাজ খান কৃষ্ণ ভক্ত কবি থে, মানে কি ৰাজ খান এজন কৃষ্ণ ভক্ত কবি আছিলে। তেখেতৰ যিবিলাক ৰচনা, ৰচনাবিলাকত বিশেষকৈ ভগৱান শ্ৰীকৃষ্ণৰ মহিমা, ভগৱান শ্ৰীকৃষ্ণৰ কি বুলি কয় লীলাৰ বিষয়ে আমি বিশেষকৈ দেখিবলৈ পাওঁ। গতিকে এই 1 নম্বৰ যিটো কুৱেশ্যন, কুৱেশ্যনটো শুদ্ধ উত্তৰ হৈছে কৃষ্ণ ভক্ত, ঠিক আছে? 1 নম্বৰ প্ৰশ্নটো শুদ্ধ উত্তৰ হৈছে, মানে ক নম্বৰ শুদ্ধ উত্তৰটো হৈছে 1 নম্বৰটো, ঠিক আছে? এনেকুৱা ধৰণে খ নম্বৰ শুদ্ধ উত্তৰটো হৈছে 3 নম্বৰটো, ঠিক আছে? গ নম্বৰ শুদ্ধ উত্তৰটো হৈছে গোবৰ্ধন পৰ্বত, ঠিক আছে? তাৰপিছত খ নম্বৰ শুদ্ধ উত্তৰটো হৈছে মাখন ৰুটি, ঠিক আছে? পাওৰুটি, মাখন ৰুটি, দাল ৰুটি, চুখী ৰুটি এনেকে দিয়া আছে, ইয়াৰ ভিতৰতে শুদ্ধ অপচনটো হ'ব মাখন ৰুটি। চ' এইবিলাক বেছিকে এইবিলাকৰ এক্সপ্লেনেশ্যনৰ প্ৰয়োজন নাই, আই থিংক তোমালোকে পঢ়িলে পাৰিবা, আৰু যদি কিবা বুজি নোপোৱাকৈ থাকা ইয়াৰ পৰা চাই তোমালোকে ডাইৰেক্ট লিখিব পাৰা, ঠিক আছে? চ' তোমালোকৰ লাগে যিখিনি ইম্পৰ্টেণ্ট তোমালোকৰ কাৰণে সেইকেইটাহে আমি এতিয়া আলোচনা কৰিম। তাৰ ভিতৰতে 1 নম্বৰটো হৈছে যে কি, ৰাজ খানে কিনছে ভক্তি কি দীক্ষা গ্ৰহণ কি থি, মানে কি ৰাজ খানে কাৰ পৰা, ঠিক আছে, ভক্তিৰ যে শিক্ষা, ভক্তিৰ শিক্ষা গ্ৰহণ কৰিছিল, উত্তৰত আমি কি লিখিম, উত্তৰত আমি লিখিম যে কি ৰাজ খানে বেতলনাথ জী সে ভক্তি কি দীক্ষা গ্ৰহণ কি থি, মানে কি ৰাজ খানে কাৰ পৰা ভক্তিৰ শিক্ষা গ্ৰহণ কৰিছিল, ৰাজ খানে গুৰু বেতলনাথ দেৱৰ পৰা ভক্তিৰ শিক্ষা, নহলে ভক্তিৰ যি দীক্ষা, শিক্ষা দীক্ষা বুলি কোৱাৰ লগে লগে একেটাকে বুজায়, নহয় জানো? গতিকে আমি ইয়াত যিটো দীক্ষা নামৰ শব্দ পাইছো, দীক্ষা, ইয়াতে দীক্ষা, দীক্ষা শব্দটোৰ দ্বাৰা আমি শিক্ষাৰ কথাটোকে আমি বুজিম, ঠিক আছে? গতিকে এতিয়া ৰাজ খানে কাৰ পৰা শিক্ষা গ্ৰহণ কৰিছিলে, বিত্তনাথ দেৱৰ পৰা, ঠিক আছে? প্ৰেম বাটিকা কে ৰচয়িতা কোন হে, মানে কি প্ৰেম বাটিকাৰ ৰচনা ৰচয়িতা কোন, অথবা প্ৰেম বাটিকা কোনে ৰচনা কৰা, উত্তৰ হৈছে প্ৰেম বাটিকাখন কোনে ৰচনা কৰিছে, इसका इसका उत्तर है प्रेम वाटिका के रचयिता रस खान है, यानी कि प्रेम वाटिका रचयिता रस खान है। তোমালোকে এইডোখৰ দেখিবা, এইডোখৰ লিখা নাই ৰাজ খান হয় বুলি, কিন্তু উত্তৰটো হৈছে ৰাজ খান, মানে কি তোমালোকে কেনেকৈ লিখিবা, এইডোখৰ ডিটিপি কোডত থাকি গল, ঠিক আছে, এইটো তোমালোকে ভুল নধৰিবা। এইডোখৰ লিখিবা যে প্ৰেম বাটিকা কে ৰচয়িতা ৰাজ খান হে, এনেকে লিখিবা, ঠিক আছে? এইডোখৰ মানে যেতিয়া মই এতিয়া ৰাতিপুৱা 4টা বাজিছে, ঠিক আছে, ৰাতিপুৱা 4টা বজাত মই ভিডিঅ'টো বনাইছো, ৰাতি টোপনি নধৰিলে, শুই থাকি মানে সোনকালে শুলো, সেইকাৰণে 1টা বজাত সাৰ পাই গলো, বাকী মোৰ টোপনি নধৰে আৰু। তাৰপিছত কি কৰো কি নকৰো, তোমালোকৰ ক্লাছটো বনালো, ক্লাছটো কৰিবলৈ লিখিবলগীয়া হয়, ডিটিপি কৰিবলগীয়া হয়, অলপমান আমাৰ যিজন টিমমেট আছে সি বনাই দিছিলে কালি, কিন্তু মই মানে চেক নকৰিলো, ঠিক আছে? গতিকে এডোখৰ লিখিবলৈ থাকি গল, তোমালোকে কিন্তু ভুল নধৰিবা, কমেণ্টত আকৌ গালি নাপাৰিবা, ঠিক আছে? উত্তৰত লিখিবা প্ৰেম বাটিকা কে ৰচয়িতা ৰাজ খান হে, এনেকে লিখিবা, মোৰ নম্বৰ পাবাই তোমালোকে, ঠিক আছে? ৰাজ খান কি কাব্য ভাষা কিয় হে, মানে কি ৰাজ খানৰ যি কাব্য ভাষা, সেই কাব্য ভাষা কি, উত্তৰ ৰাজ খান কি কাব্য ভাষা ব্ৰজ হে, মানে কি ব্ৰজাৱলী ভাষাৰ বিষয়ে তোমালোকে শুনিছা, সেই ব্ৰজাৱলী ভাষাই হৈছে ৰাজ খানৰ যি কাব্য ভাষা, সৰি, ৰাজ খানৰ যি কি বুলি কয় কবিতাৰ লিখা, তেখেতৰ যিটো ভাষা, মানে কি তেখেতৰ যিটো কাব্য ভাষা, সেই কাব্য ভাষাটো হৈছে ব্ৰজাৱলী ভাষা, মানে তেখেতৰ যিবিলাক কবিতা, কবিতাবিলাক প্ৰায় কবিতাবিলাকৰ প্ৰায়বিলাকে মানে ব্ৰজাৱলী ভাষাত লিখা, ঠিক আছে? যিধৰণে শংকৰদেৱ মাধৱদেৱৰ যিবিলাক বৰগীত, বৰগীতবিলাকো তোমালোকে ব্ৰজাৱলী ভাষাতে পোৱা, ৰাইট?
যে কি আছিলে, তেজৰে কমলাপতি পৰভাতে নিন্দা, তেৰি চান মুখ পেখু উঠৰে গোবিন্দা, এইবিলাক বজ্ৰাৱলী ভাষা হয়, ইউনো বজ্ৰাৱলী ভাষা বৈশিষ্ট তোমালোকে ক্লাছ 10ত পাবা, মেট্ৰিক পৰীক্ষাত আহিব, বজ্ৰাৱলী ভাষা কাক বোলে, বজ্ৰাৱলী ভাষাৰ বৈশিষ্ট লিখা, আৰু সেই সম্পৰ্কেতো তোমালোকৰ কাৰণে অলৰেডি আমি তোমালোকৰ কাৰণে বেষ্টতকৈ বেষ্ট ভিডিঅ' বনাই থৈছো, গতিকে সেইবিলাকৰ কাৰণে তোমালোকে একো টেনচন নল'বা, জাষ্ট ভিডিঅ'বিলাক চাবা আৰু এনেকুৱা ধৰণে চাবা যাতে দ্বিতীয়বাৰ চাবলগীয়া নহয়, মানে সম্পূৰ্ণ মনোযোগ সহকাৰে সম্পূৰ্ণ শেষলৈকে চাবা, ঠিক আছে? সো নেক্সট কোয়েশ্চন মন কৰা, আৰাধ্য কৃষ্ণ কা বেশ ধাৰণ কৰতে হুৱে কবি হোঠো পৰ ক্যা ধাৰণ কৰা নাহি চাহতে, মানে কি আৰাধ্য কৃষ্ণৰ বেশ ধাৰণ কৰি কবিয়ে ওঠত কি ধাৰণ কৰিব বিচৰা নাই, উত্তৰত কি লিখিম, উত্তৰত আমি এইটো লিখিম যে কি, যে কবিয়ে কৃষ্ণ নিচিনা, কৃষ্ণ যি ধৰণে কৃষ্ণই নিজৰ ওঠত যে এটা বাঁহী লৈ পিনে ৰখি থাকে, কৃষ্ণৰ ফটোখন মন কৰিবাচোন, কৃষ্ণই কি কৰিব, সদায় স্মাইল কৰি থাকিব শ্ৰীকৃষ্ণই, আৰু কৃষ্ণই মানে এটা হাতত বাঁহী লৈ থাকিব, বাঁহীটো লিপষ্টাইল লগাই থৈ থাকে, প্ৰায়বিলাক কৃষ্ণৰ যিবিলাক ফটোবিলাকত তেনেকৈ থাকে, গতিকে কবিয়ে মানে এইটো বিচৰা নাই যে কি সকলো কৰিব, কিন্তু কবিয়ে কৃষ্ণৰ যি হেৰি, কৃষ্ণই এই যিটো কাম কৰে ন, যে বাঁহীটো যে ওঠত লগাই দিয়ে, এইটো তেখেতে মানে কৰিব বিচৰা নাই, ঠিক আছে? আৰাধ্য কৃষ্ণ কা বেশ ধাৰণ কৰতে হুৱে ভি কবি হোঠো পৰ মুৰলী ধাৰণ কৰা নাহি চাহতে, মুৰলী মানে হৈছে বাঁহী, আমি যিটো বাঁহী বুলি কওঁ ন, এতিকে মুখেদি বজাই যে বাঁহী, সেই বাঁহীটো হিন্দীত মুৰলী বুলি কোৱা হয়, ঠিক আছে? গতিকে বুজি পালা, এই প্ৰশ্নটো তাৰপৰা সুধিছিলে যে কৃষ্ণৰ বেশ ধাৰণ কৰিবলৈ বিচৰা কি বুলি কয় কবিয়ে, ইউনো কি বুলি কয়, তেখেতে ওঠৰত কি ধাৰণ কৰিব বিচৰা নাই, তেখেতে ওঠৰত কৃষ্ণৰ যি বাঁহী দিয়া পোষ্ট, ইউনো সেই পোষ্টটোত ধাৰণ কৰিব বিচৰা নাই, ৰাইট? আজিকালি ইনষ্টাগ্ৰাম ফেচবুক সকলোৱে চলায়, গতিকে পোষ্ট বুলি কোৱাৰ লগে লগে সকলোৱে বুজি পায় যে কি কৈছো মই, নহয় জানো? অল ৰাইট, চব ভিডিঅ'বিলাক যদি ভাল পোৱা ন, তোমালোকে লাইক এটা মাৰি দিবা হা, লাইক এটা মাৰি দিলে কি হয়, তোমালোকেও যেনেকে উপকাৰ হৈছে, অসমৰ কিমান পঢ়া শুনা কৰা ল'ৰা ছোৱালী আছে, লাখ লাখ ল'ৰা ছোৱালী আছে, 5-6 লাখ মান আছে নেকি এতিয়া ক্লাছ 9-9ত, গতিকে তেখেতলোকৰ কাৰণে ভিডিঅটো সাজেশ্যনত যায়, তোমালোকে যদি লাইক এটা কৰা, ঠিক আছে? কিন কি গাই সারা কর কবি রস খান সব প্রকার কে সুখ ভুলনা চাহতে হে, ইয়ানে কি কার গরু চৰাই রস খানে সকলো প্রকারৰ সুখ পাহৰিব বিচাৰিছে, তাত আমি কি লিখিম, নন্দ কি গাই সারা কর কবি রস খান সব প্রকার কে সুখ ভুলনা চাহতে হে, ইয়ানে কি নন্দৰ গাই চৰাই কবি ৰস খানে সকলো প্ৰকাৰৰ সুখ পাহৰিবলৈ তেখেতে বিচাৰিছে, মানে ইয়াত ইনো কৃষ্ণৰ যি মহিমা ন, কৃষ্ণৰ প্ৰতি কি বুলি কয় ৰস খানৰ যি আনুগত্য, মানে কি কৃষ্ণৰ প্ৰতি ৰস খানৰ যি প্ৰভাৱ, ইনো কৃষ্ণৰ প্ৰভাৱ মানে ৰস খানৰ ওপৰত শ্ৰীকৃষ্ণৰ যি প্ৰভাৱ পৰিছে, সেই প্ৰভাৱটোকে মানে তেখেতে এক্সপ্লেইন কৰিবৰ কাৰণে এনেকুৱা ধৰণৰ ভাই দিছে, কি বুলি কয় উদাহৰণ দিছে, যে মই সকলো কাম কৰিম কিন্তু কৃষ্ণৰ যি ধৰণে বাঁহী লৈ ৰখি থাকে সেইটো পোষ্ট মই দিব নোৱাৰো, মানে তেনেকৈ মই থাকিব নিবিচাৰো, ঠিক আছে? আৰু নন্দৰ যি গাই, নন্দৰ গাই গাই মানে গম পাইছে গাই গৰু, ঠিক আছে, নন্দৰ যি গাই গৰু, সেই গাই গৰু চৰাই ৰসখান সকলো প্ৰকাৰৰ সুখ পাহৰিবলৈ তেখেতে বিচাৰিছে, ইউনো মানে ইনফ্লুৱেঞ্চ হৈছে শ্ৰীকৃষ্ণৰ পৰা ৰসখান, ঠিক আছে? 3 নম্বৰ প্ৰশ্ন মন কৰা, পূৰ্ণ বাক্যমে উত্তৰ দিওঁ, মানে কি পূৰ্ণ বাক্যত উত্তৰ দিয়া, কবি ৰস খান কেছে ইনচান থে, মানে কি কবি ৰস খান কেনেকুৱা ইনচান হয়, কেনেকুৱা মানুহ হয়, উত্তৰ কবি ৰস খান কোমল হৃদয় বালে, মানে কি কবি ৰস খান কোমল হৃদয়ৰ আৰু অৰ ভাবুক প্ৰকৃতিকে ইনচান থে, আৰু তেখেত এজন চিন্তা প্ৰকৃতিৰ লোক আছিল, মানে ভাবুক হৈ থাকে, বুজি পাইছে ভাবুক হৈ থকা মানে কি, কিছুমান মানুহক লক্ষ্য কৰিবা এনি টাইম যেন কিবা এটা ভাবি থাকে, পুৰা গহীন গম্ভীৰ হৈ থাকে, চ' চামথিং লাইক ডেট, কবি ৰস খানো এনেকুৱা ধৰণে মানুহ আছিলে, তেখেতৰ হৃদয়খন বহুত কোমল আছিলে, তেখেতে কাকো বেয়াকৈ ক'ব নোৱাৰিছে, মানে কোমল হৃদয় মানে কি বুজা, মানে কাকো মানে অহংকাৰী ভাৱেৰে কথা নোকোৱা, কাকো বেয়াকৈ কথা নোকোৱা, সদায় নিজৰ হৃদয়ত প্ৰেম ভাৱ ৰখা, গম পাইছা? গতিকে তোমালোকেও তেনেকুৱা হবলৈ চেষ্টা কৰিবা, হৃদয়ত সদায় ভাল প্ৰেম প্ৰেম ভাৱ ৰাখিবলৈ চেষ্টা কৰিবা, প্ৰেম ভাৱ মানে কি বুজি, তোমালোকে বেলেগ এটা সুৰত নিনিবা, প্ৰেম ভাৱ মানে কি সকলোৰ প্ৰতি সকলোকে ভাল ব্যৱহাৰ কৰিবা, সকলোক সমদৃষ্টিৰে চাবা, ঠিক আছে? কবি ৰস খান কি স্থিতি মে গোপীয় কে কৃষ্ণ প্ৰেম সে আবিভূত হুৱে হে, মানে কি কবি ৰস খানে কোনটো স্থিতিত কি পৰিস্থিতিত গোপীসকলৰ কৃষ্ণৰ প্ৰেমেৰে অভিভূত হৈছিল, উত্তৰ কবি ৰস খান জিনে শ্ৰীমদ ভাগৱত কা ফৰাচী অনুবাদ পঢ়কৰ
गोपियों के कृष्ण प्रेम से अभिभूत हुए थे। यानी कि कवि रसखा ने श्रीमद भागवतर जी फारसी अनुवाद, শ্ৰীমদ ভাগৱতৰ নাম শুনিছা, সেই ভাগৱতৰ যি ফাৰ্চী ভাষাৰ যি অনুবাদ, সেই অনুবাদ পঢ়ি গোপীসকলৰ কৃষ্ণৰ প্ৰতি থকা যি প্ৰেম, সেই প্ৰেম প্ৰেমক দেখি মানে ৰসখন অভিভূত হৈছিল। কবি ৰসখন নে আপনি ৰচনাও মে কিন সিন্ধু কা অধিক প্ৰয়োগ কিয়া হয়, মানে কি কবি ৰসখনে তেখেতৰ যি ৰচনা, তেখেতৰ ৰচনাত ৰচনাবোৰত কি ছন্দৰ বেছিকৈ তেখেতে ব্যৱহাৰ কৰিছে। উত্তৰত কি লিখিম, कभी रस खान ने अपनी रचनाओं में सेवे या संदों की अधिक व्यवहार की है, यानी कि अधिक प्रयोग की है। यानी कि कभी रस खान ने तेखेर जी रचना है रचनात तेखेर तेखेर जी रचना है रचनात सगया छंद अधिक प्रयोग कर से। यह बार मैं बेसि भल्ले नजान ये छंद माने कि ठीक है, मानने मैं सीमान लिटरेचार तो बुझी ना मैं सहित सीमान भल न গতিকে এইটো প্ৰশ্নটোৰ উত্তৰ ক'ব লাগে, মই তোমালোকক জাষ্ট কৈছো, বাট মই ইয়াৰ মিনিংটো কিন্তু বুজি নাপাওঁ, তোমালোকক মই কৈ দিছো ঠিক আছে। মানে সদায় সঁচা হৈ থকাটো ভাল, মই যদি যিটো নাজানো মই সেইটো জানো বুলি কেলে কম, ৰাইট? মনুষ্য কে ৰূপ মে কবি ৰস খান কাহাঁ বসনা চাহতে হে, মানে কি মানুহৰ ৰূপত কবি ৰস খান ক'ত বসবাস কৰিব বিচাৰিছে, ক'ত থাকিব বিচাৰিছে? উত্তৰত আমি কি লিখিম, মনুষ্য কে ৰূপ মে কবি ৰস খান বৰ্জ্য গকুল গাঁও মে বসনা চাহতে হে, মানে কি মানুহৰ ৰূপত কবি ৰস খানে ক'ত থাকিব বিচাৰে, বৰ্জ্য গকুল গাঁৱত তেখেতে বাস কৰিব বিচাৰিলে, তেখেতে বাস কৰিব বিচাৰে নতুবা থাকিব বিচাৰে। ইয়াত দেখিছে বৰ্জ্য গকুল শব্দটো লিখা আছে নহয় জানো। কিন বস্তু পৰ কবি ৰস খান তিনো লোক কা ৰাজ নিশাবৰ কৰণে কো প্ৰস্তুত হে, মানে কি কি বস্তুত নতুবা কোনবিলাক বস্তুত কবি ৰস খানে তিনি লোকৰ যি ৰাজ, সেই ৰাজ বলিদান দিয়াৰ বাবে সাজু আছে। নিউজপেপাৰ মানে হৈছে বলিদান দিয়া, ঠিক আছে, সেই বলিদান দিবলৈ তেখেত সাজু আছে। উত্তৰ হৈছে চাৰি কম্বল গাই বস্তু ওপৰ কবি ৰস খান তিনো লোক কা ৰাজ নিশাবৰ কৰণে কো প্ৰস্তুত হে, মানে কি চাৰি চাৰি মানে হৈছে লাখুটি, কম্বল মানে হৈছে কম্বল, গাই মানে হৈছে গাই গৰু, ঠিক আছে। এই তিনিটা বস্তুৰ ওপৰত কবি ৰস খানে তেখেতে তিনি লোকৰ যি ৰাজ, সেই ৰাজ বলিদান দিবলৈ তেখেত ৰেডি আছে, মানে সকলো বস্তু এৰি দিবলৈ মানে তেখেত ৰেডি আছে, আই মিন ৰেডি আছে এই তিনিটা বস্তুৰ কাৰণে। তেখেতক লাখুটি লাগে, লাখুটি মানে কিয় লাগে, লাখুটি কোনে ইউজ কৰিছিলে, তেখেতৰ এই ৰীতিটো পাঠ পাঠটোৰ মতে শ্ৰীকৃষ্ণ ইউজ কৰিছিলে, ৰাইট? শ্ৰীকৃষ্ণ গৰু চৰাবৰ কাৰণে ইউজ কৰিছিলে। আৰু ইয়াত গাই শব্দটো আছে, দেখিছে গৰু শব্দটো আছে, গাই গাই মানে হৈছে গৰু, ৰাইট? সো কথাবিলাক মানে ইন্টাৰলিংক হৈ থাকে ইটোৰ সিটোৰ লগত, তোমালোকে যদি অলপমান ভাল ধৰণে বুজি পোৱা দেন অবভিয়াছলি পৰীক্ষাত এটা ভাল নম্বৰ স্কোৰ কৰিবলৈ সক্ষম হবা, ঠিক আছে। মানে কি জানানে বাৰু প্ৰশ্ন উত্তৰবিলাক, এই ভাতৰ দৰে যে কিছুমান ল'ৰা ছোৱালীয়ে গৈ মুখস্থ কৰি পৰীক্ষা দিয়ে তেনেকুৱা ধৰণে নহয়, মানে তোমালোকে ভাতৰ দৰে মুখস্থ কৰি পৰীক্ষা দিবলৈ গ'লে কি হ'ব, এদিন পঢ়িবা পাহৰি থাকিবা, বা তোমালোকে যদি মেইন কনচেপ্টবিলাক বুজি পোৱা, বুজি পাই যদি পৰীক্ষাত লিখিবলৈ যোৱা দেন ভাল এটা নম্বৰ পাবলৈ সক্ষম হবা। গতিকে এই বস্তুটো সদায় ফকাচ কৰিবা যে কি মই বুজি কি বুজি পাইছো লেচনটো পঢ়ি। আজি মই কলাসুধা ভিডিঅটো চালো, কলাসুধা ভিডিঅটো চাই মই কি বুজি পালো, সেইটো বস্তু মানে মেইন হয়। অতি সংক্ষিপ্তে উত্তৰ দিওঁ, অতি সংক্ষিপ্ত উত্তৰ দিবলৈ কৈছে, ঠিক আছে। সো এক নম্বৰ যিটো প্ৰশ্ন প্ৰশ্নটোত কৈছে কবি ৰস খান কা নাম ৰস খান কিছ প্ৰকাৰ পূৰ্ণত সার্থক বান পড়া হে, এনেকে ধরনের নাহি বেলেগ ধরনের হেবা যে কি কবি রসখানর যেটো নাম, এই রসখান নামটো তেখেতে কিয় পাইছিলে, তেখেতৰ আসল নামটো রসখান নহয়, গতিকে তেখেতে এই রসখান নামটো কিয় পালে, ঠিক আছে। ওটার আমি কি লিখিম, আপনি ভাবুক হৃদয় সে বানি উনকি রসনাও মে ভক্তি রস প্রেম রস আর কাব্য রস তিনো ভরপুর বিদ্যমান হে, মানে কি ভালনে মন করা যে তেখেতৰ যিবিলাক রচনা, সেই রচনাবিলাকত কি পোৱা যায়, ভক্তি ৰস, ভক্তি ৰস পোৱা যায়, প্ৰেম ৰস পোৱা যায়। ভক্তি ৰস মানে কি, এতিয়া এই যিটো লেচন তোমালোকে এই যিটো ভিডিঅ' চাই আছা, ভিডিঅ'টো বেছ কৰা যিটো লেচন হয়, এই লেচনটোত তেখেতে কি কৈছে জানা, এই লেচনটোত তেখেতৰ ভক্তি ৰস, শ্ৰীকৃষ্ণৰ প্ৰতি থকা তেখেতৰ যি ভক্তি, সেই ভক্তি ৰস প্ৰকাশ পাইছে। তেখেতৰ কিছুমান ৰচনাত প্ৰেম ৰস প্ৰকাশ পায় আৰু তেখেতৰ কিছুমান ৰচনাত কাব্য ৰস প্ৰকাশ পায়। মানে তোমালোকে এইটো এইটো কৃষ্ণ মহিমাহে পঢ়িছা, বাকী তোমাৰ তেওঁলোকে চৰি বাকী ৰসখানে লিখা বহুত ৰচনা আছে, বহুত কবিতা আছে, কিবা পুথি আছে, ৰাইট? গতিকে সেইবিলাকত তেখেতৰ এই বস্তুবিলাক মানে প্ৰকাশ পায়,
ঠিক আছে, আৰু এইটোৰ কাৰণে মানে কবি ৰস খানক, এই কবি ৰস খানক, ৰস খানৰ একচুৱেল যিটো নাম, নামটো তোমালোকে কিতাপত মন কৰিবা, কবিতাটোৰ শেষত দিয়া আছে, সেই কবিতাটোৰ চৰি, সেই ৰস খানৰ, সেই কবিজনৰ নাম মানে এই ৰস খান হৈছে। কি কাৰণে হৈছে? বিকজ অফ হোৱাই, বিকজ অফ তেখেতৰ যিবিলাক ৰচনা, ৰচনাবিলাকত ভক্তি ৰস, প্ৰেম ৰস আৰু কাব্য ৰস, এই তিনি ৰসৰ, এই তিনিটা ৰস ভৰপূৰ হৈ থাকে, ঠিক আছে। আৰু ইচি প্ৰকাৰ পূৰ্ণত কবি কা নাম ৰস খান সাৰ্থক বনা পৰা হে। যদি প্ৰশ্নটো এনেকুৱা ধৰণে আহে তেনেহ'লে পিছৰ ডোখৰ লিখিবা, যদি বেলেগ ধৰণে আহে তেনেহ'লে লিখিবা যে কি, ইছলিয়ে, তাৰপৰা কবিজনৰ নাম লিখিবা, ইছ কবি কা নাম ৰস খান পৰা হে, নতুবা ৰস খান ৰস খান কে নাম চে জানা যাতা হে, ঠিক আছে। এনেকুৱা ধৰণে আহিব পাৰে, মানে বিভিন্ন ধৰণে প্ৰশ্নটো দিব পাৰে, তোমালোকে মূল ভাৱটো বুজিবা, মূল ভাৱটো বুজি এডোখৰ লিখিবা, ঠিক আছে। চ' বাকী এইকেইটা প্ৰশ্ন কি বুলি কয়, তাৎপৰ্য ব্যাখ্যা কৰা, ঠিক আছে, তাৎপৰ্য ব্যাখ্যা কৰা, আৰু এইকেইটাৰ তোমালোকে লিংক ডেছক্ৰিপশ্যনত পাবা, কুৱেশ্যন আনচাৰ বেংকখন ডাউনলোড কৰি ল'বা, কেৱল মাত্ৰ 130 ৰুপিজ, মই নিজে লিখিছোঁ এইখন কুৱেশ্যন আনচাৰ বেংক, ঠিক আছে। অলপ আমাৰ টীমেও সহায় কৰিছে, আমাৰ দ্বাৰা নিৰ্মিত কুৱেশ্যন আনচাৰ বেংকখন ডাউনলোড কৰি ল'বা, তোমালোকৰ কাৰণে ভাল হ'ব, ঠিক আছে। চ' কথাবিলাক এনেকুৱা ধৰণৰ হয়। তাৰপিছত আহিলে কবি ৰস খান আপনে আৰাধ্য কা সান্নিধ্য কিন ৰূপো মে প্ৰাপ্ত কৰিব চাহতে হে, মানে কি এইটো প্ৰশ্ন আমাক সুধিছে যে কি, কবি ৰস খানে তেওঁৰ যি আৰাধ্য, তেওঁৰ আৰাধ্যৰ যি সাধনা, চৰি, তেখেত আৰাধ্য যি সান্নিধ্য, সেই সান্নিধ্য কি ৰূপত পোৱাটো তেখেতে বিচাৰে। প্ৰথমে কি লিখিম, কবি ৰস খান মূলত পাঠান জাতিকে থে, মানে কি কবি ৰস খান মূলত এজন পাঠান জাতিৰ লোক আছিল। পাঠান জাতি মানে বুজি পাইছা, মুছলিম সম্প্ৰদায়ৰ এটা পাৰ্ট হয়, ঠিক আছে। ৰস খান এক সচ্চে মুছলমান হতে হুৱে ভি গোস্বামী তুলসীদাস গোস্বামী বিত্তলনাথ জী সে প্রেরিত হোকর বল্লভ সম্প্রদায় সে দীক্ষিত হয়ে থে, মানে কি তাত মানে শিক্ষা গ্রহণ করেছিল কবি রস খান। এটা প্রশ্ন পরীক্ষা হওয়ার সম্ভাবনা খুব বেশি, কিন্তু যে রস কবি রস খানে তেখেতর যে আরাধ্য, তেখেত আরাধ্য মানে কার কথা বোঝা গেছে, ভগবান শ্রীকৃষ্ণের কথা বোঝা গেছে, তেখেতর যে আরাধ্য, সেই আরাধ্যর যে সান্নিধ্য, মানে ভগবানের যে সান্নিধ্য, সেই সান্নিধ্য কি রূপত পাব বিচাৰে, এইটো প্ৰশ্ন মানে অহাৰ সম্ভাৱনা খুব বেছি। তোমালোকক মই আৰু প্ৰশ্ন নেদেখাওঁ, মানে দেখাম, বাট সেইখিনি প্ৰশ্ন তোমালোকক এনেকৈ এক্সপ্লেইন নকৰোঁ, বিকজ সেইখিনি প্ৰশ্ন পৰীক্ষাত অহাৰ সম্ভাৱনা মানে মোৰ পইণ্ট অফ ভিউৰ পৰা সিমান নাই। তোমালোকে কিন্তু স্কিপ নকৰিবা, বাট মই সেইকেইটা তোমালোকক এক্সপ্লেইন নকৰোঁ। যদি কমেণ্ট কৰা তেনেহ'লে তোমালোকৰ কাৰণে লং কুৱেশ্যন বিলাকৰ কাৰণে এটা ছেপাৰেট ভিডিঅ' বনাই দিম, মই একো টেনশ্যন নাই। বাট ভিডিঅ'টো বেছি দীঘল হ'লে তোমালোকৰ ইমান দেৰি মানে মনোযোগটো একেটা ভিডিঅ'তে ভৰ্তি হৈ নাথাকে, আৰু ভিডিঅ'টো ভিউ চাওঁতে সকলো কথা নহয় ন, তোমালোক কিমান উপকাৰ উপকৃত হৈছে মোৰ ভিডিঅ'টোৰ পৰা, সেইটো মোৰ কাৰণে মেইন হয় মানে, ঠিক আছে। অলৰাইট, কুৱেশ্যনটোত, কুৱেশ্যন আনচাৰটোত ফ'কাছ কৰা। কবি ৰস খান মূলত এজন পাঠান জাতিৰ লোক আছিল। পাঠান জাতি মানে কি, পাঠান জাতি হৈছে মুছলিম সম্প্ৰদায় এটা জাতি, মানে এটা পাৰ্ট হয়। তাৰ পৰা ৰস খান এক সচ্চে মুছলমান হতে হুৱে ভি গোস্বামী তুলসীদাস গোস্বামী বিত্তলনাথ জী সে প্ৰেৰিত হৈ, চৰি, প্ৰেৰিত হৈ বল্লভ সম্প্ৰদায় সে দীক্ষিত হৈ থে। কবি ৰস খান এজন মুছলমান হোৱা স্বত্বেও তেখেতে গোস্বামী তুলসীদাস, তুলসীদাসৰ কথা তোমালোকে ক্লাছ 10 পৰা পঢ়িবলৈ, তাৰপৰা গোস্বামী বিত্তলনাথ, এওঁলোকৰ পৰা প্ৰেৰণা পাই বল্লভ সম্প্ৰদায়ৰ পৰা তেখেতে শিক্ষা গ্ৰহণ কৰিছিল, অথবা বল্লভ সম্প্ৰদায়ৰ পৰা তেখেতে দীক্ষিত হৈছিল, ঠিক আছে। নেক্সট মন কৰা, গোস্বামী তুলসীদাস নে ৰস খান চে পেহলে হি ৰামচৰিত মানস কি কথা শুনায়। কবি ৰস খানক গোস্বামী তুলসীদাসে প্ৰথমতেই ৰামচৰিতৰ যি কাহিনী, সেই ৰামচৰিত কথা, নতুবা ৰামচৰিত মানস, মানে কি আমি অসমীয়াত যিধৰণে ৰামচৰিত কথা বুলি কওঁ ন, হিন্দীত সেইটো হয় ৰামচৰিত মানস, মানে কি ৰামচৰিত কথা। সেই কবিৰ তুলসীদাসক গোস্বামী, চৰি, কবি ৰস খানক গোস্বামী তুলসীদাসে প্ৰথমতেই এই ৰামচৰিতৰ, নতুবা ৰাম কথা, ৰামচৰিত কথা শুনাইছিলে, ঠিক আছে। নেক্সট মন কৰা, কৃষ্ণা কি লীলা লীলা ভূমি বৃন্দাবন উস্কিৰ বহুত প্ৰিয় আছিল, আৰু কৃষ্ণৰ লীলাভূমি বৃন্দাবন তেওঁ প্ৰায় তেখেতৰ মানে খুবেই প্ৰিয় ঠাই আছিল, আৰু ইছলিয়ে, আৰু সেইটো কাৰণে ৱ ৰাজমহল চোৰ কৰ আপোনাৰ পুৰা জীৱন বৃন্দাবন মে হি বিতা দিয়া, আৰু সেইটো কাৰণে তেখেতে তেখেতৰ যি ৰাজমহল, তেখেতৰ যি ৰাজকাৰেং, সেই ৰাজকাৰেং এৰি ত্যাগ কৰি তেখেতে গোটেই জীৱন বৃন্দাবনত কটাইছিল। ইন লোগ কি, চৰি, ইন লোগ কি প্ৰেৰণা চে ৰস খান ৰাজ্যৰ কৃষ্ণকে উপাসক বন গে, আৰু এওঁলোকৰ যি কি বুলি কয়,
এওঁলোকৰ যি প্ৰেৰণা, এওঁলোক বুলি ক'লে হ'লে কাৰ কথা বুজালে? ইয়াত বিত্তলনাথজীৱৰ, বিত্তলনাথজীৰ কথা বুজালে, গোস্বামী বিত্তলনাথজীৰ কথা বুজালে, তাৰপৰা গোস্বামী তুলসীদাসজীৰ কথা বুজালে। এওঁলোকৰ যি প্ৰভাৱ, এওঁলোকৰ যি সান্নিধ্য, এওঁলোকৰ সান্নিধ্য পাই কবিৰজ খাম কৃষ্ণৰ উপাসক হৈ পৰিল। এজন মুছলমান হোৱাৰ স্বত্বেও কৃষ্ণৰ উপাসক হৈ পৰিল। ঠিক আছে, বাকী এইকেইটা প্ৰশ্ন তোমালোকে লিখিব পাৰা। ইয়াত তোমালোকৰ কাৰণে তুলসীদাসৰ যি তেখেতৰ যি সাহিত্যিক জীৱনৰ পৰিচয়, সাহিত্যিক জীৱনৰ পৰিচয়ৰ বিষয়ে লিখিব পাৰা, ইয়াত দিয়া আছে বিভিন্ন ধৰণে। তোমালোকে কুৱেশ্যন আনচাৰ বেংকখন ডাউনলোড কৰি ল'বা, নহলে মোৰ ৱেবছাইটত যাবা। তোমালোকে যদি পাৰা, তোমালোকৰ যদি সামৰ্থ আছে কুৱেশ্যন আনচাৰ বেংকখন ডাউনলোড কৰি ল'বা, মই সেইটোকে প্ৰিফাৰ কৰিম তোমালোকক। আৰু কুৱেশ্যন আনচাৰ বেংকখনত তোমালোকে মানে PDFটো ডাউনলোড কৰিব পাৰিবা, মানে ক্লাছ 9ৰ হিন্দী পাঠ্যপুথিৰ, হিন্দীৰ যিখন তোমালোকৰ চিলেবাছ, চিলেবাছখনৰ A to Z কুৱেশ্যন আনচাৰ তোমালোকে সেই PDFটোত পাবা। গতিকে যদি তোমালোকৰ কাৰণে ইম্পৰ্টেণ্ট হয় ডাউনলোড কৰি ল'বা, ঠিক আছে? 130 rupees, একো ডাঙৰ এটা এমাউণ্ট নহয় যদি পঢ়িব সঁচাকৈ বিচাৰিছা। আৰু যদি তোমালোকে নোৱাৰা তেনেহ'লে কোনো কথা নাই, মোবাইলটো আছে, ডেছক্ৰিপশ্যনত লিংক দিয়া আছে মোৰ ৱেবছাইটত। তোমালোকে নহ'লে গুগলত গৈ চাৰ্চ কৰিবা পলাক চাংমাই, পলাক চাংমাই গৈ polakchangmai.com যাবা, তাত তোমালোকৰ কাৰণে গোটেই চিলেবাছ বনাই দিয়া আছে প্ৰত্যেকটো ছাবজেক্টৰ, ঠিক আছে? গতিকে এই সম্পৰ্কে জানি অধিক জানিবলৈ হ'লে ডিস্ক্ৰিপশ্যনত থকা লিংকটো শ্বেয়াৰ কৰিবা, প্লাছ চাবাও। আৰু তোমালোকে ভিডিঅ' যদি ভাল পালা এটা লাইক কৰিবা, চেনেলত যদি প্ৰথমবাৰৰ কাৰণে ভিজিট কৰিছা চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। চ' থেংক ইউ চ' মাছ ফৰ ৱাচিং দিছ ইউটিউব ভিডিঅ' ক্লাছ।